সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। এদিন দুদিনকৈ কেনেকৈনো এবছৰ পাৰ হ'ল গমেই নাপালোঁ, আৰু আহি আহি এনেকৈ ছোৱালীৰ এক বছৰ হ'বলৈ হ'লেই, আৰু হ'বলৈ হ'লহি মানে হ'লেই আৰু কাইলৈ এক বছৰ। আৰু আজি ভাবিলোঁ অকণমান ওলাই যাওঁ আৰু ছোৱালীজনীলৈ বোলো কেক এটা অৰ্ডাৰ দিওঁ, যিহেতুকে এদিনৰ আগতেই দিব লাগিব। সেইকাৰণে আহি আহি পাই গ'লোঁ বোকাহাটৰ তৃপ্তি চাল, আৰু তাতে আমি কেকটো অৰ্ডাৰ দিলোঁ। কেক চেক অৰ্ডাৰ দি এতিয়া ঘৰলৈ মিঠাই কেইটামান বুলি টোপোলা এটা বান্ধি ল'লোঁ, আৰু সেয়াকে লৈ এতিয়া ঘৰলৈ উভতিছোঁ। আৰু ঘৰলৈ উভতাৰ পাছত ঘৰত আহি পেলাই বাপেকেনো কি কি আনিলে টোপোলাত সেইখিনিকে চাই আছোঁ, এইবোৰ ডিছ ডিছপ'জেল এইবিলাক যে যিহেতুকে দৰকাৰ হ'বই আৰু কমকৈ মাতিছোঁ যদিও মানুহ এইকেইটাতো প্ৰয়োজনীয় বস্তু। পাছদিনাখন মানে কি হয় জানেনে, ঠাণ্ডা দিনতো অকণমান কিবাকিবিবোৰ লাগিবই, সেইকাৰণে এয়া ব্লেংকেট তুলি লেপ তুলি কিবাকিবিবোৰ বনাবলৈ দিলে মায়ে, আৰু এইফালে চাহ দিছোঁ। আৰু ছোৱালীজনী যে আৰু ইছৰাম খোজকাঢ়িব পাৰি তাই এইটোকে কৰি থাকিব লাগে, আৰু এইফালে এয়া চাহ ৰেডি হৈ গ'ল। তাৰপিছতে ভাবিলোঁ তেওঁলোককো দি দিওঁ, ভাল লাগিব সিহঁতৰো কাম কৰি। গুড মৰ্ণিং দেহা, ৰাতিপুৱা শুই উঠিয়ে চবেই নিজৰ নিজৰ কামত লাগি গৈছে। ময়ো এফালে পাচলি কাটিছোঁ, তাৰপিছত পাছফালে আকৌ আমাৰ ছাৰে কাটি আছে নাৰিকল লস্কৰা বনাবৰ কাৰণে। মোৰ ইমান হাঁহি উঠিছে। হাঁহি উঠা মেইন কাৰণটো কি জানেনে, দাখন থকা পাছতো কটাৰীখনে খপক খপক কৰি আছোঁ। বাকী এইফালে মায়ে খীৰাইছে গাখীৰ, এইফালে গোবৰ চোবৰ আছে পেলাব আৰু লাহেকৈ। প্ৰথমত গাখীৰকণ খীৰাই লৈছে, গৰু নহ'লে দেৰি হৈ যাব যে বাহিৰলৈ উলিয়াবলৈ। বাকী এয়া মই কাপোৰকেইটামান, মই নিপিন্ধা কাপোৰকেইটামান নতুন নতুনেই হৈ আছিলে প্ৰায়, উলিয়াই পেলাই থৈ দিছোঁ, মানুহ এগৰাকীয়ে খুজিছিলে ওচৰৰে। আৰু এইফালে এয়া, তাৰপাছতে এটা কথা কি জানেনে, নিজে কাম কৰা মজাই বেলেগ নহয় জানো, তাকো নিজৰ ছোৱালীজনীৰ কাৰণে। সেইকাৰণে আমি দুয়োটাই ভাবিলোঁ যে আমি দুয়োটাই বনাম। তাইৰ কাৰণে এটা ডেকৰেশ্যনৰ অকণমানিকে জেগা এডোখৰ য'ত তাই কেকটো কাটি ভাল পাব, মানে তাই ভাল পাব মানে কি আৰু, আমাৰো ভাল লাগিব, তাইৰ পাছত চাইও ভাল পাব। সেইকাৰণে ভাবিলোঁ আমি দুয়োটাই লাগি যাওঁ, সেইকাৰণে লাগি গৈছোঁ দুয়োটাই কামত। আৰু বাহনী তলত সোমাই লৈছোঁগৈ দেই আমি, কোনো দিনাখনে এনেকৈ তেওঁ কাটি পোৱা নাই, কিন্তু আজি ছোৱালীৰ কাৰণে এইখিনি কৰিছে। ডেকৰেশ্যনৰ মানুহে আহি ধুনীয়াকৈ কৰি দিব পাৰে, কিন্তু মানে কি আমি নিজে কৰাটো এটা মজা এটা বেলেগ আছে, হয়নে বাৰু ছোৱালীলৈ বুলি। সেইকাৰণে দুয়োটাই লাগি গৈছোঁ ৰাতিপুৱা। অকল যে বেলেগ মানুহে কৰিব লাগে তেনেকুৱা কোনো কথা নাই, নিজৰ মানুহখিনিয়ে যেতিয়া আমি নিজে একগোট হৈ পেলাই যেতিয়া ধুনীয়াকৈ কামখিনি কৰোঁ, কৰিও কিবা এটা ভাল লাগে, আৰু তাত এটা মানে বিশেষ এটা মজাই মানে সুকীয়া আৰু কি বুলি ক'ম, বুজাব পৰা নাই। আপোনালোকে চাগে নিশ্চয় বুজি পাইছে, আৰু দুইজনে মিলি এটা ধুনীয়া সময় পাৰ কৰা নিচিনাও হয়। সেইকাৰণে আৰু গধূলি সময়ত এয়া ছোৱালীক অকণমান উলিয়াই পঠিয়াইছোঁ, তেতিয়া কামখিনি কৰিবলৈ সহজ হয়। যিহেতুকে সৰুকৈ অকণমান নাম পাতিব লাগিব, সেইকাৰণে এইফালে শৰাই ফল মূল কিবাকিবি এইবোৰ আনি থোৱা আছে, আৰু এইফালে আলু পাচলি কিবাকিবি বজাৰ কৰি থোৱা আছে। এইফালে তিয়াই থোৱা আছে বুট আৰু তিওৱা নাই, তিয়াব আৰু থাপনাখনৰ ওচৰতে থৈ দিছে, বেলেগত থোৱা নাই আৰু। সেইকাৰণে এইখিনিতে মই আপোনালোককো দেখুৱাই দিছোঁ অকণমান, যিহেতুকে সব শ্বেয়াৰ কৰিছোঁ আৰু কি কি প্ৰিপেৰেশ্যন কৰি আছিলোঁ আমি। প্ৰিপেৰেশ্যন মানে কি আৰু, এই অকণমানিকে আৰু, যিয়ে নহওক মানে বাৰ্থডে বুলি ক'লে বা নাম বুলি ক'লে অকণমানেই হওক বা ডাঙৰেই হওক, কিন্তু কৰিব লাগে একেখিনিয়ে। তাত যেনিবা কোৱান্টিটিটো সৰহ কম বুলি কথা আছে, কিন্তু কামটো একেখিনিয়ে ওলায় যিমান ডাঙৰেই হওক বা সৰুৱেই হওক। সেইকাৰণে এইফালে চাহ লৈ আনিছোঁ বেলুন ফুলোৱা মানুহকেইটাৰ কাৰণে, মানে আমাৰ মমাহঁতৰ কাৰণে। আৰু ফাইনেলি অকণমান ডেকৰেশ্যন আপোনালোকক দেখুৱাই দিছোঁ, এয়াতো হোৱাগৈ নাই বাৰু, কিন্তু কেনেকৈ মানে বনাইছোঁ বা কেনেকৈ কি কৰিছোঁ গধূলিলৈ অকণমানে টেষ্ট কৰি চাইছিলোঁ লাইটিংখিনি কি হৈ আছে সেয়াই। আৰু এতিয়া ভিডিঅ'টো ইমানতে সামৰি দিম, কাইলৈ বাৰ্থডে ভিডিঅ' আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ, আপোনালোকে চাব বুলি ময়ো আশা কৰিলোঁ। আৰু এইফালে আমাৰ দেহাই বেলুনখিনিৰ লগত খুব খেলিছে, মাজতে ফুটিও গ'ল এটা, তাই ভয়ো খালে, ভয়তে পৰিও গ'ল ধামকৈ। আৰু এইফালে আছে বৰ্তাক বহি, আৰু বৰ্তাকে এতিয়া ধুনীয়াকৈ উঠাই লৈ গৈছে ভয় খাব বুলি। বাকী আজিলৈ তেনেহ'লে ভিডিঅ' ইমানে, বাৰ্থডে ভিডিঅ' দিম তেনেহ'লে আজিলৈ, বাই বাই।